চেনেললৈ পুনৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি মই এখন নতুন ৰেচিপি বনাবলৈ লৈছোঁ। এয়া ৰঙালাওৰ আগ আৰু কঁঠাল গুটিৰে বনাম মই এইখিনি। গতিকে কেনেকৈ বনাওঁ মই কি লাগিব ইয়াত আহকচোন। এইখিনি ৰঙালাওৰ আগ মই ধুই লৈছোঁ ধুনীয়া কৰি, এইখিনি কাটিম সৰু সৰুকৈ। আৰু এইখিনি আদা নহৰুৰ পেষ্ট, পিঁয়াজ, শুকান জলকীয়া, কেঁচা জলকীয়া, এইখিনি সৰিয়হ গুটি, বিলাহী, এই বিলাহীখিনি আৰু সৰিয়হ গুটিখিনি বনাই ল'ম ইয়াতে গ্ৰাইণ্ডাৰত। কঁঠাল গুটি এইকেইটা লৈছোঁ, যিকোনো মছলা 1 চামুচ লৈছোঁ, চব্জি মছলা। আৰু এই কঁঠাল গুটিখিনি মই এনেদৰে এটা এটা কৰি খুন্দানাত এনেদৰে মই কঁঠাল গুটিখিনি এটা এটা কৰি খুন্দানাত থেতেলিয়াই ল'ম। গোটেইখিনি মই এনেদৰে থেতেলিয়াই ল'ম আৰু বিলাহীখিনি আৰু সৰিয়হখিনি ইয়াত মই পেষ্ট বনাই ল'ম। এইখিনি এনেদৰে গুচাই পেলাব লাগিব। এইখিনি কাটি ল'লোঁ। এতিয়া এইখিনি বনাবলৈ আৰম্ভ কৰিম। কেৰাহীত তেল দিছোঁ মই, তেলখিনি গৰম হৈছে। এইবাৰ মই পাঁচফোৰণ অকণমান দি দিছোঁ, দুটা শুকান জলকীয়া দি দিছোঁ, পিঁয়াজখিনি ইয়াত দি দিছোঁ। পিঁয়াজখিনি ৰঙা ৰঙা হৈছে। এতিয়া মই ইয়াত আদা নহৰুখিনি দি দিছোঁ। হালধি 1 চামুচ দি দিছোঁ। এতিয়া একেলগে মই ইয়াত বিলাহী আৰু সৰিয়হৰ পেষ্টখিনি দি দিছোঁ। এইখিনি অলপ সময় মই এনেদৰে ভাজি পেলাওঁ। এইখিনি মই নমাই ৰাখিম অলপ সময়। পুনৰ মই এই পেনখনতে অকণমান তেল দিছোঁ। এতিয়া ইয়াত কঁঠাল গুটিখিনি দি দিছোঁ। এনেদৰে মই অলপ সময় কঁঠাল গুটিখিনি ভাজি ল'ম। এতিয়া মই ইয়াত লাও, এই কাটি থোৱা লাও আগখিনি মই ইয়াত দি দিম। ইয়াত নিমখ দি দিছোঁ মই, নিজৰ আন্দাজমতে নিমখটো দিব। হালধি দি দিম অলপ, আৰু এতিয়া এবাৰ মই এনেকৈ দি দিছোঁ। এতিয়া এইখিনিত মই অলপ পানী দি দিছোঁ। মই এইখিনি ঢাকনিৰে ঢাকি ৰাখিছিলোঁ 5 মিনিট সময়। এতিয়া মই 5 মিনিট পিছত এইখিনি চেক কৰি চাম এবাৰ। চব্জি মছলাখিনি দি দিছোঁ, 1 চামুচ চব্জি মছলা দিছোঁ। নিমখেৰে মই ঢাকি থ'ম অলপ সময়। এবাৰ মই চেক কৰি চাম এইখিনি কেনেকুৱা আছে। ভাজি থোৱা বিলাহীখিনি, পিঁয়াজখিনি, আটাইখিনি ইয়াত দি দিছোঁ মই। এতিয়া মই ইয়াত গৰম পানী এড কৰি দিম অলপ। এতিয়া মই জলকীয়া, দুটা কাঁচা জলকীয়া এনেদৰে ফালি দিছোঁ। হৈ গৈছে এইখিনি। এতিয়া এইখিনি মই এতিয়া নমাই ল'ম। এইখিনি মই ইয়াত নমাই ল'ম এতিয়া। এনেদৰে ৰঙালাওৰ আগ বনাই খাবচোন, আৰু কেনে পালে মোক ক'ব প্লিজ। মোক এইখিনি চাই ভাল পালে এটা লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।